ভাল, মই মোটামুটি ভালে আছো। তো আজি ভিডিওটো টপিকটো আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে যে টপিকটো আজি ধূপৰ ওপৰত। তো ধূপৰ ওপৰত কি টপিক হ'ব পাৰে আপোনালোকে কেতিয়াবা ভাবিছেনে? ধূপটো আপোনালোকে বা মই বা সকলোৱে আপুনি সদায় ইউজ কৰে আৰু আমাৰ কাৰণে জৰুৰী বস্তু, ইউজ কৰিমে দেচোন দে, পূজা পাতল হওক য'তে নহওক ধূপ। আজিকালিতো মমনাও ধূপ ওলাই গৈছে, কিন্তু আপোনালোকে জানেনে, আপোনালোকে যে ইউজ কৰি আছে, আপোনালোকে বুলি নকওঁ, আপুনি যে ইউজ কৰি আছে ধূপডাল আপোনালোকৰ বাবে কিমান ক্ষতিকাৰক? এনেতো আমি তাৰ গোন্ধটোও ভাল পাওঁ, ভগৱানৰ পূজাৰ ধানত লাগে, কিন্তু তাৰ বহুত ডাঙৰ এটা বেয়া চাইড আছে, উপকাৰিতা আছে, যিটো হয়তো আপোনালোকে নাজানে। এতিয়া হ'ব কেনেকে, আপোনালোকে জানে এডাল ধূপৰ পৰা চেণ্ট ওলায়, ধূপ বনাওঁতেতো বহুত বস্তু ইউজ কৰাই হয়, তাৰে মাজতে ইয়াৰ যিটো চেণ্ট আৰু ইয়াৰ ধোৱাৰ বাবে তিনিটা কেমিকেল ইউজ কৰা হয়, আৰু এই তিনিটা কেমিকেলে মেইন কাৰণ ধূপৰ পৰা হোৱা বেমাৰৰ বাবে। তো কেমিকেল তিনিটা কি কি আপোনালোকে জানেনে? চাইটোটক্সিক, নিউৰোটক্সিক আৰু জেনোটক্সিক, এই তিনিটা বিষাক্ত কেমিকেল ইউজ কৰা হয় ধূপ এডাল বনোৱাতে তাৰ ধোঁৱা আৰু তাৰ চেণ্টৰ বাবে। তো এই তিনিটা কেমিকেল ইউজ কৰাৰ ফলতে ধূপৰ ধোঁৱাৰ পৰা বা ধূপৰ যিটো চেণ্টৰ পৰা আমাৰ কেইটামান ভয়ংকৰ বেমাৰ হ'ব পাৰে। বেমাৰকেইটা কি আপোনালোকে জানেনে? কেঞ্চাৰৰ দৰে ডাঙৰ ৰোগ হ'ব পাৰে, তাৰোপৰি আমাৰ মাংসপেশীবোৰ, আমাৰ দেহত থকা পেশীবোৰ কমজোৰ হৈ পৰে এই ধূপৰ ধোঁৱা বা চেণ্টৰ থকা কেমিকেলৰ পৰা, আৰু লগতে হাৰ্টৰ ডিজিজবোৰ হয়, হাৰ্টৰ কিছুমান বেমাৰ হয় ইয়াৰ পৰাই। তো ধূপ ইউজ কৰক, মই কোৱা নাই যে ধূপ ইউজ নকৰক, ক্ষতিকাৰক হ'লেও সেইটো আমাৰ কাৰণে জৰুৰী, ইউজ কৰক, কিন্তু এটা মানে লিমিটত ইউজ কৰক। ঠিক ধূপৰ নিচিনাকৈয়ে যেনেকুৱা মৰ্টিন, কাচুৱা বুলি কোৱা হয়, আমি কাচুৱাটো হাৰ্মফুল হবে জানো, কিন্তু হয়তো আপোনালোকে বহুতে জনা নাছিল যে ধূপ আমাৰ বাবে কিমান হাৰ্মফুল হয়। তো এইখিনি আছিল আজি ভিডিঅ'টো টপিকটো। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। তো ফ্ৰেণ্ডছ, ঠিক আছে, নাও বাই বাই, টেক কেয়াৰ।